হ্যালো এভরিওয়ান, গুড মর্নিং। টেপৰ পানী আহিছে আৰু সেইফালে হাঁহ দুটাই ৰাতিপুৱাৰ গা ধুই আছে। ৰাতিপুৱাৰ টেপৰ পানী পাই সুন্দৰকৈ গা ধুইছে ইহঁত দুটাই আৰু এইফালে মায়ে গা ধুই আছে। আমাৰ হাঁহ দুটাই দেখিছেনে, সিহঁতৰ গা ধোৱা হ'লেই আৰু ময়ো এতিয়া গাটো ধুই লওঁ। আমি কলাইগাঁৱৰ মামাহঁতৰ ঘৰত যাব ওলাইছোঁ। মাও ওলাইছেই, চাহ খাই আছে। এইটোৱে মামাহঁতৰ ঘৰ, আমি আহি পালোঁ। আহি পালোঁ এই মাত্ৰ। ভালে আছে, দেখিবলৈ ধুনীয়া, মৰম লগা হৈছে আমি ন, দেখিবলৈ মৰম লগা হৈছে ন, দেখিবলৈ মৰম লগা হৈছে ন। গা ধুই ভাল পাইছে বিমান, গা ধুইছে তুমি, কলা দেখাই গৈছে দে, কলা আহিছে দে, আমাৰ বাবু কলা আহিছে দে, চবত ধৰিব আছে বাৰু। আমি মাছ মাৰি আছো পুখুৰীত, দাদাই খেৱলি মাৰিছে। কি মাছ, কি মাছ? আৰি মাছ। আৰি মাছ কিমান ডাঙৰ? মোটামুটি 3 কিলোমানৰ হ'ব। 3 কিলো? অঁ, মানে আজি ধৰিম আৰু। আজি ধৰিমেই। আৰু আলহী আহিব চাগে আপোনালোকৰ? আলহী আৰু আহিব বা আহি আছে, গতিকে আৰি মাছটো, আৰি মাছটো নহ'লে আলহী শুশ্ৰূষা কৰাটো অলপ টানেই হ'ব, যিহেতু নতুন আলহী। হয়, আৰি মাছ খুৱাব পাৰিলে আমাৰো ভাল লাগে আৰু নিজেও খাব পাৰিম আলহীৰ জৰিয়তে। সেইকাৰণে এতিয়া আপ্ৰাণ চেষ্টা কৰি আছোঁ, কিন্তু এতিয়া চেষ্টাটো অব্যাহতে আছে, চাওঁ কিমান দূৰ পাৰোঁ এই আৰিটো মানে আঁতৰ কৰিবৰ কাৰণে সক্ষম হওঁ কি নহওঁ। কেইটামান আছে? তেওঁলোকৰ মুৰ্গীকেইটাও আহিছে মাছ মৰা চাব, সেইকেইটা গম পাইছে যে আজি যে আৰি মাছ উঠাব। অঁ, হয়তো পোৱালি মাছবিলাকৰ চাগে চকু নিদিব না, গতিকে যিহেতুকে আমি পোৱালি পোৱালি মাছবিলাক আমি জুৰি বুলি থ'ব পাৰিম। কাৰণ যদিও মুৰ্গীবিলাক যদিও অমাতৰ প্ৰাণী হয়, কিন্তু তেওঁলোকৰ এটা ইচ্ছা আছে, সূতা এটা আছে, তেওঁলোকেও বুজি পায়, তেওঁলোকেও বুজি পায়। সেইটোতে আৰি মাছৰ, আৰি মাছটো উঠাৰ লগে লগে বাকী যিবিলাক নেকি সৰু মাছ হ'ব নিশ্চয় তেওঁলোকে গম পাইছে যে সেইবিলাক মাছৰ কাৰণে তেওঁলোকে চকু নিদিব। সেইকেইটা এতিয়া 4:15 বাজিলেই, আমি যাবৰে হৈছে, তো ঘৰৰ গোটেইবোৰ পৰিয়াল একেলগে বহি আছোঁ। এয়া মমি, এই আগতকৈ অলপ বগা হৈছে বাৰু, অলপ শকতো হৈছে। আৰু তেওঁ কোন হয়? মামী হয়। মামী আৰু আৰু মই দাদা হয়। আজি এওঁলোক আহিছে আমাৰ বাবু চাবলৈ, এটা মানে যিবোৰ কাৰণে আমি অনুৰোধ জনাম, কমচে কম এফাগি এফাগি যি প্ৰতিভা আৰু লগতে মানুহৰ প্ৰতিভা এটা আছে, ইয়াতে বহুতো ভুলাব ল'ব পাৰে, ক্ষমা কৰি ল'ব। হ'ব দিয়ক, হ'ব দিয়ক।
জীৱনৰ সংগ্ৰাম বিচাৰো মৰমৰ মাতে খাই আকাশী গংগা বিচৰা না ধুনীয়া হৈছে বাৰু এইবাৰ মমিৰ মাকে নামৰ এফাকি গাই শুনাব মই এটি নামৰ গীত গাব ওলাইছোঁ হয়তো বহুতো ভুল ভ্ৰান্তি হ'ব পাৰে ক্ষমা কৰিব ধুনীয়া হৈছে আধুনিক গীত এটা গাই শুনাব মমি এই বন্ধা মমি হৈ নহয় মমিৰ মাক এটুপি কপ ফুল গোপনে হাসিছিলো চেনাই লৈ গোপনে হাসিছিলো চেনাই লৈ চেনাইৰে ডিঙিতে ভাৱনে পালো চেনাইৰে ডিঙিতে পিন্ধাবনে পালো চেনাইৰে থাকিলে ৰৈ চেনাইৰে থাকিলে ৰৈ বহাগৰ বেলিকা এটুপি কপ ফুল গোপনে হাসিছিলো চেনাই লৈ গোপনে হাসিছিলো চেনাই লৈ ধুনীয়াকৈ কথা কপ ফুলৰ মালা ধুনীয়াকৈ কথা কপ ফুলৰ মালা চেনাই নললে আদৰি হালৰি চেনাই নললে আদৰি হালৰি বহাগৰ বেলিকা এটুপি কপ ফুল গোপনে হাসিছিলো চেনাই লৈ গোপনে হাসিছিলো চেনাই লৈ বাবুই জানি আছে আমি যাব ওলালো চব আমি যাওঁ আৰু ঠিক আছে আকৌ আহিবা অভিমান ঠিক আছে আকৌ আহিব অভিমান বাই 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 বাই
ซันดัลพาวริชิเล่รู้ไอ้เจ้าบ้านเนาะมีกูถักเจ้ากูถักอ่ะท่านสิคุณก็ยิ้มเด้นะอ๋ออ๋อ